Hello everyone, এখন বালিকা বিদ্যালয়ৰ ছাত্ৰীসকলে অসমৰ 12 ৰহণীয়া সংস্কৃতিৰ সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে কিছু দেখুৱাইছো মঙ্গলদৈ নগৰবালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্কুল সপ্তাহ উপলক্ষে সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে Yeah!
এনে ধৰণৰ বাস্তৱিক বিষয়সমূহ ভিডিঅ'ৰ ৰূপত আপোনালোকৰ বাবে প্ৰস্তুত কৰি আহিছোঁ। গতিকে ভিডিঅ'টি যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি আগলৈও এইদৰে ভিডিঅ' বনাই যোৱাত উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।